হাই ফ্ৰেণ্ডছ, আজি মই বাগানলৈ আহিলোঁ। এতিয়া আনাৰস চাওঁ, অলপমান পকিছে নেকি? এইটো এক নম্বৰ ভাল জাত ফ্ৰেণ্ডছ। এনেকুৱা আচল মতে হ'ব লাগে আনাৰস দেই ফ্ৰেণ্ডছ, এনেকুৱা হ'ব লাগে। ঠিক আছে, এনেকুৱা হ'ব লাগে আনাৰসটো, ভাল হৈ যায়, ভাল আৰু এনেকুৱা। মই যে প্ৰথমতে বেমাৰটো দেখুৱাইছিলোঁ ফ্ৰেণ্ডছ, ইয়াতে পৰা পোখা ওলাইছে, ইয়াৰ পৰা পোখা ওলাইছে, ইয়াৰ পৰা ওলাইছে, এইটো ভাল নহয়, এইটো এনেকুৱা ভাল হ'ব লাগে। এইটো বৰ্তমান এনে কোমল হৈ আছে, পৰঠিঙ নাই ফ্ৰেণ্ডছ। ঠিক আছে, মই আৰু এতিয়া এইফালে আনাৰস চাবলৈ যাওঁ ফ্ৰেণ্ডছ, এইফালে আনাৰস খাব। এটা আছিলে নাই এতিয়া ফ্ৰেণ্ডছ, এই এনেকুৱা পোকা ফ্ৰেণ্ডছ ফ্ৰেণ্ডছ চাওক, এইটো বেমাৰীটো ফ্ৰেণ্ডছ কি বোলে পোখা ওলাইছিলে যে, এইটো মই কি বুলি কয় ভাঙি দিব নাপালোঁ, তথাপিও এনেকুৱাই পকি গ'ল ফ্ৰেণ্ডছ। বাৰু ফ্ৰেণ্ডছ চাওক, ইমান দিনৰ মূৰত চাব আহোঁতে পকি গ'ল, হালধীয়া হৈ গ'ল ফ্ৰেণ্ডছ। ঠিক আছে, হালধীয়া ৰঙা এনেকুৱা পকাই খাব লাগে আচলতে। চেণ্ডেলটো খুলি চলি দিব, এইয়াতো পকিছে অ ফ্ৰেণ্ডছ। আজি বা ভাঙি গ'ল, আগতে মানে হেৰি ভাঙি গ'ল, গধুৰ হৈ গৈছে। এইটো বেছি দিন সোনকালে চাব নাহিলোঁ, সেইকাৰণে অলপমান পোকে খালা, কোনো কথা নাই চলিছোঁ। আৰু ইয়াতো আছে ফ্ৰেণ্ডছ, এইটো শিপা আহি গ'ল। এতিয়া এইটো শিপা আহিছে ন, এতিয়া এইখিনি আপুনি আৰামকৈ কাটি কৈ আপুনি এইটো ৰুব পাৰিব, এইটো অংশটো। ঠিক আছে, তেনেকৈয়ে ৰোৱা হয় আনাৰসবোৰৰ ফ্ৰেণ্ডছ। তিনিটা হৈ গৈছে বৰ্তমান, আৰু চাওঁ অ ফ্ৰেণ্ডছ এইটো আছে আজি, কিন্তু বিৰাট এনেকৈ থাকিব লাগে দেই, বহুদিন অহা নাছিলোঁ যে breathing in, hold tight, kept me close.